আজ মৃত্যুঞ্জয় মন্দিরৰ পৰা আহিবলৈ বৰ্তমান কাজিৰঙা আৰু কাজিৰঙা এটাই ঠাইত অকণমান ৰখিলোঁ মানে গাড়ী এটাই একলে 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 চলি থাকিব নোৱাৰা নাই যেতিয়া বহুত লং ৰাস্তা আৰু ইয়াৰ এটা বস্তু দেখিছোঁ আপোনালোকে চাই লওক চিম্পাঞ্জি হেলিকপ্টাৰ লৈ আছে আৰু ইয়াত মানে সোমাই কিনে এইবিলাক চাব পাৰি তো আমাৰ হাতত যিহেতু টাইম কম আছে সেইকাৰণে ইয়াত সোমাওঁ টাইম থাকিলে আৰু সোমালেও হয় কিন্তু বৰ্তমান আমাৰ তাতে সিমান এটা টাইম নাই না তো যাব লাগে অতি সোনকালে যিমান সোনকালে যাব পাৰোঁ তাত তেতিয়াহে ভাল লাগিব তো তাৰ পৰিৱেশটো দেখিব আছোঁ আপোনালোকক তো এতিয়া ইয়াৰ কাজিৰঙাৰ মাজে মাজে তো গাইজ কাজিৰঙাৰ মাজে মাজে যাই আছোঁ আৰু ইয়াত Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. My life holding all of it closely. I played it innocent, a feel of discontent. I'm finally facing it all, fearless. বহুত দূৰত আছে ঘৰটো আপোনালোকে মিছা কওঁ বুলি ভাবি আছে কিন্তু বহুত দূৰত আছে Exaggerated, that's what you assume. The story's over now, I must conclude. I am conflicted, watching where I step still. Hanging in the balance, not the life I want to live. I want to take it all, standing tall. বেলেগ দেখা নাপালোঁ বান্দাৰৰো ঘৰটো দেখা পালোঁ বাকীবিলাক বেনাৰত দেখা পাইছোঁ অৰিজিনেলকৈ দেখা নাপালোঁ আৰু এতিয়া আমি যাই আছোঁ বৰ্তমান হাৱেত অকণমান ৰখিছোঁ কিন্তু বৰ্তমান চাইয়া নাই কিবা এই যোনটো কল্ড ড্ৰিংক আনবা গৈছে কল্ড ড্ৰিংক খাই আৰু অকণমান যাম আৰু গাড়ীখন অকণমান ৰেষ্ট দি দিছোঁ বৰ্তমান ৰাঙামাটি টলগেট পালোঁ আৰু টলগেটখন বৰ্তমান হোৱা নাই কমপ্লিট তো বনেই আছে টলগেট আৰু এইফালে পূৰা আছে চাহ বাগিচা চাহ বাগানৰ মাজে মাজে গৈ আছোঁ আৰু এতিয়া যাই থাকোঁ গাইছে আপোনালোকে কমেণ্ট কৰি জনাওক যে এইবোৰ কি ফুল মানে কিহৰ ফুল তো কোনে পাৰে কমেণ্টত বক্সত জনাওক তো গাইছে এইকেইখন যে আপোনালোকে গাড়ী দেখিছে
টেম্পু বুলি কয় না কি বুলি কয় নাজানো। আমি আমার সিফালে থাকতে বহুত সরুতে দেখিছিলো এইবর গাড়ি, তো এতিয়া আমার সিফালে এইবিলাক গাড়ি নচলাইয়ে, আৰু এতিয়া সাগে কিছুমান লড়াই দেখায় নাই এইবিলাক গাড়ি। তো ইয়াত কিন্তু প্রায়ভাগ এইবিলাকে গাড়ি, কিন্তু আর ইয়াত পিলপিলি নাই। তো গাইজ আমি আহি পাই গেলো, আর আমি থাকা রুমটো এইটোয়ে। তো ইয়াত আমি সাতদিন থাকবে এরকম বোনাভাবে ইয়াত ঢুকাম। এসি সিসি সব আছে, বিছনাবিলাক পুরা রেডি, আর এইফালে আছে কাঠোয়া। ইয়াত পুরা কাঁচা ধোয়া, বুক কৰিব পাৰিব আপোনালোকে আহিলে, ইয়াত থাকিব লাগিব। তো গা চাহ গাইজ, গা চাহ ধুই একদম ফ্ৰেছ হৈ ল'লোঁ, আৰু এতিয়া অকণমান ইয়াত বহিম মই। আৰু চাহটাবিলাক চাহটা খালোঁ, চাহটা খালোঁ এইটো ৰুমত। কি কেমেৰাৰে গোটলা আহি পেলাই লাষ্ট কৰি দিছে, ইয়াত চাহবিলাক চাহ খালোঁ। আৰু দুই কিতাপ পঢ়ব আহিছা, ইয়াৰ পৰা বুক আছে নালান্দাখনত, আৰু মালিকিনি কলিয়া লহাৰ খুলি দি দিব। আৰু কালি যাম আমি ৰংঘৰ নাইবা কাৰেংঘৰ কিবা এটা যাম, তো চেনেলটো ছাবস্ক্রাইব কৰি দিব নেক্সট ভিডিঅ'ত কমপ্লিট কৰিলে। তো ঘৰটো কিন্তু মোৰ ভাল লাগিছে আৰু পচন্দ ঘৰ, আৰু এ চি চেচি চব আছে, বহুত গৰম হ'লে এ চি দি দিলেই হ'ল ধুনীয়াকৈ, আৰু দুখন বেড আছে ধুনীয়াকৈ। একচুৱেলি ইয়াতে দুটা থাকিব পাৰি, কিন্তু এখন দিছে, আৰু ইয়াত কাপোৰ পাতি থ'ব পাৰি। তো আমাৰ ইয়াত কাপোৰ চাপোৰ পূৰা থৈ দিছোঁ এইয়াৰ। গাইজ আমি এতিয়া ৰাতি ডিনাৰ খাবৰ বাবে ৰেডি, পুৰা আনি দিছে আমাক এতিয়া। আমি কেৱল নিজে লৈ লৈ গ'ল, ভাতটো খাব লাগে যিমান পাৰো খাম। তো ইয়াত দিছে ভাত আছে, পাপৰ আছে, আৰু এইবিলাক নেমু টেঙা, আৰু পিঁয়াজ দিছে, বহুত বস্তু আছে চাই লওক। ইয়াৰ পৰা লৈ লৈ খাব লাগে এতিয়া, যিমানখিনি পাৰো ইমান খাই লওঁ। পানী আছে পুৰা দিছ দুখন, হেয়াৰখন মৰখন, এতিয়া ভাতটো খাওঁ। তো গাইজ ভাতটো খাই এতিয়া অকণমান বহিলোঁ, আৰু এতিয়া বাগাৰ দিম। আৰু ইয়াত আহিলে আপোনালোকে এনেকুৱা বস্তু দেখা পাব, চব কাঠেৰে বনোৱা। তো ইয়াত এইটো হৈছে গড়, ইয়াৰ মানে কাজিৰঙা চিনাকি। তো আহিলে আপোনালোকে এনেকৈ কিনি লৈও যাব পাৰে। তো আমি দেখিলোঁ ইহঁতৰ ঘৰত আছিল মানে, তো এনে অকণমান আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। তো আপোনালোকে যদি ইয়াত আহি এনেকুৱা ৰুম ল'ব পাৰে, তো এতিয়া কণ্টেক্ট কৰিব পাৰে। আৰু কালি লগ পাই আছোঁ আপোনালোক নতুন ভিডিঅ'ৰ সৈতে। তো আজিৰ বাবে গুড নাইট।